গুড় দি বনোৱা নাৰিকল লাৰুৰ ৰেচিপি এটা শ্বেয়াৰ কৰিছোঁ। মোৰ মা আৰু সৰু মাহীয়ে নাৰিকলৰ লাৰু বিৰাট ধুনীয়া বনায়। এক্সপাৰ্ট বুলি ক'লেও ভুল নহয়। বিহু বা আন যিকোনো উৎসৱত বনোৱাৰ উপৰিও প্ৰত্যেকটো সময়তে খাব পৰাকৈ মায়ে নাৰিকলৰ লাৰু, ধূপ পিঠা আদি বনায়ে থাকে। আৰু ইয়ালৈ আহিলেও মায়ে বেলেগ বস্তু নানিলেও নাৰিকলৰ লাৰু, ধূপ পিঠা আৰু আচাৰ আনিবই। মই ইয়াতে 3টা সৰু সৰু সাইজৰ নাৰিকল লৈছোঁ। নাৰিকল 3টা ৰুকি ল'লোঁ আৰু জুখি লওঁতে নাৰিকল 3টা প্ৰায় 3 বাটিতকৈ অলপ কম হৈছে। 3 বাটি নাৰিকলৰ জোখত মই ইয়াতে এবাটি গুড় লৈছোঁ। গুড়খিনি সৰু সৰুকৈ কাটি লৈছোঁ। অৱশ্যে মায়ে বেছিকৈ চেনি দিয়ে বনায়। মই আজি মায়ে যেনেকৈ বনায় চেনি দি তেনেকৈ বনাইছোঁ। খালি মই গুড় ব্যৱহাৰ কৰিছোঁ আৰু নাৰিকলখিনি সানি মায়ে কেতিয়াবা অলপ সময়ৰ কাৰণে ৰাখি থয়। মই অৱশ্যে এতিয়া লগে লগে বনাম। নাৰিকলৰ লাৰু দিবৰ কাৰণে ইয়াতে মই আধা কাপ চুজি লৈছোঁ। চুজিখিনি এতিয়া ভালদৰে ভাজি ল'ম আৰু ইয়াতে মই এতিয়া প্ৰায় এচামুচমান ঘিউ দিলোঁ। চুজিখিনিৰ পৰা খুব ধুনীয়া ভজা ভজা গোন্ধ এটা অহালৈকে চুজিখিনি ভাজি লৈছোঁ। চুজিখিনি মই ভাজোঁতে বেছি ৰঙচুৱাকৈ ভাজি লোৱা নাই। যদি বেছি ৰঙচুৱা হৈ যায় পিছত গৈ নাৰিকল লাৰুৰ টেষ্টটো গৈ ভাল নহ'বগৈ। আৰু গেছৰ ফ্লেমটো একেবাৰে কম কৰি লৈ গোটেইখিনি মই ভাজি ল'লোঁ। চুজিখিনি ভাজি লোৱাৰ পিছত প্লেট এখনলৈ কাঢ়ি ল'লোঁ আৰু গেছটো অন হৈয়ে আছে। ইয়াতে এতিয়া গুড় সানি থোৱা নাৰিকলখিনি দি ল'লোঁ। নাৰিকলখিনি আমি আঠা আঠা টাইপৰ হোৱালৈকে ভাজি ল'ম। প্ৰথমতে গুড়খিনি গলালৈকে গেছৰ ফ্লেমটো মই বঢ়াই ৰাখিছোঁ আৰু গুড়খিনি গলি যোৱাৰ পিছত গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে নাৰিকলখিনি এনেকৈ ভাজি আছোঁ। 20ৰ পৰা 25 মিনিটমান সময় হ'ল নাৰিকলখিনি মোৰ ভাজি থকা আৰু এইখিনি মোৰ প্ৰায় ৰেডি হৈছেই। এইটো পদ্ধতিৰে গুড় দি বনোৱা নাৰিকলৰ লাৰু বনাবৰ কাৰণে একেবাৰে সহজ। এনেকৈ বনাওঁতে আমি গুড়খিনি আগতীয়াকৈ পগাবও নালাগে, গতিকে বেছি সময়ো নালাগে এনেকৈ বনাবৰ কাৰণে। আৰু চুজিখিনি দিয়াৰ পাছত এইখিনি আৰু বেছি সময় নাভাজোঁ। ভালকৈ মিক্স কৰি আৰু 5 মিনিটমান সময়হে ভাজি লৈছোঁ। বিভিন্ন ধৰণে বনোৱা নাৰিকল লাৰু ৰেচিপি মোৰ ইউটিউব চেনেলটোত আছে। যদি আপোনালোকে ইচ্ছা কৰে চাব পাৰিব। এইখিনি ৰেডি হৈছে নাই চেক কৰিবৰ কাৰণে অকণমান এনেকৈ হাতত লৈ লাৰু এটা টাইপত কৰি চাইছোঁ। আৰু চাওক হাতত অলপো লাগাও নাই। খুব ধুনীয়াকৈ লাৰু এটাৰ শ্বেপত এইখিনি বান্ধ খাই গৈছে। তাৰ মানে এইখিনি মোৰ ৰেডি হৈছে। যদি বেছি ঢিলা ঢিলা হৈ থাকে তেতিয়া আৰু অলপমান সময়ৰ কাৰণে ভাজি ল'ব। এতিয়া মই লগে লগেই থাল এখনলৈ উলিয়াই ল'লোঁ আৰু এনেকৈ অলপ হেঁচি হেঁচি দিছোঁ। তেতিয়া গৰম ভাৱটো ওলাই নাযায় আৰু খুব সহজতেই লাৰুখিনি বনাব পাৰি। হাতখনত অকণমান পানীও সানি লৈছোঁ। এতিয়া মই অলপ সৰু সৰু চাইজতে লাৰুখিনি বনাই লৈছোঁ। লাৰুৰ কাৰণে নাৰিকলখিনি ভাজি থাকোঁতে কেতিয়াবা বেছি ড্ৰাই হৈ পৰে, মানে ফৰফৰীয়া টাইপৰ যদি হৈ যায় তেতিয়া অকণমান ঘিউ বা গাখীৰ দি মিশ্ৰণটো অকণমান ঢিলা কৰি ল'ব আৰু তাৰপাছত খুব ধুনীয়াকৈ আকৌ লাৰুবিলাক বনাব পাৰিব। এয়া মোৰ প্ৰথমটো লাৰু ৰেডি হৈ গ'ল। লাৰুবিলাক একে চাইজৰ হ'লে দেখিবও ভাল লাগে, গতিকে এনেকুৱা এখন মই চামুচ লৈ এনেকৈয়ে গোটেই লাৰুখিনি বনাই লৈছোঁ। আপোনালোকৰ ওচৰত যেনেকৈ সুবিধা হয় আপোনালোকে তেনেকৈয়ে বনাব পাৰিব। নাৰিকলৰ লাৰু আপোনালোকে বেছিকৈ গুড় দি বনায় নে চেনি দি বনায় কমেণ্ট এটা কৰি জনাব। আৰু ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰো কৰিব পাৰিব। আৰু নতুন নতুন ৰেচিপিৰ ন'টিফিকেশ্যন পাই থাকিবৰ কাৰণে ইউটিউব চেনেলটোত মোৰ ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ফেচবুকৰ পেজটো ফ'ল' কৰিব পাৰিব। এয়া মই লাৰুখিনি অলপ এনেকৈয়ে সজাই ল'লোঁ আৰু ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ।